Hey everyone, welcome back to my channel. মই আফৰিন আকৌ আহি গলো আন এটা ভিডিঅ লৈ আজিও মেকআপ কৰিম বুলি ভাবিছো ইয়া সিজা আহি গল চোৱা ইয়া মেকআপ কৰিম এফালে নিউ ইয়াৰ পাৰ্টি লুক এটা কৰিম বুলি ভাবিছো সো আহক ষ্টাৰ্ট কৰো মই ময়শ্চাৰাইজাৰ লগোৱা আছে এতিয়া মই লগাম প্ৰাইমাৰ আৰু মই ইউজ কৰিম এটো মাৰ্চৰ gripping primer মই অফ ক্যামেৰা আইব্ৰাউজ খিনি কৰি ললো এতিয়া মই আই মেকআপ কৰিম আজি মই আই মেকআপটো কৰিবলৈ এটো আই শ্যাডো প্যালেট ইউজ কৰিম হুডা বিউটি অৰ্ডাৰ নিচিনা মই কনসিলাৰ ইউজ কৰি আছো সুইচ বিউটিৰ কনসিলাৰটো মই বহুত ভাল পাওঁ HD setting loose powder মোৰ শেডটো হল banana K beauty হয় এটো মই এতিয়ালৈকে 3-4 বাৰ মান ইউজ কৰিলো মই ক্লায়েন্টৰ ওপৰতো ইউজ কৰিছো বহুত ভাল পাইছো মই ইউজ কৰিম এটো কালাৰ লাইট শেডটো ইউজ কৰিম আই মেকআপটো যিমান ধুনিয়াকে ব্লেন্ড কৰিব ইমান ধুনিয়াকে ফুটি উঠিব প্ৰত্যেকটো কালাৰ দেখিছে এইটো আৰু এইটো মাজত ডিফাৰেন্স মই ফাৰ্ষ্ট যেটো শেড ইউজ কৰিছিলো এটোৱে মই আকৌ ইউজ কৰিম এতিয়া মই আকৌ ভালকে ব্লেন্ড কৰি দিম গোটেইখিনি কৰিম এই শেডটো অন গ্লিটাৰি হয় সো পাৰ্টি কাৰণে একদম বেস্ট হয় কি লম ব্লেন্ডাৰ আহি গল চিজা আই দি দিয়া যা কেনেকে লগাই দেখাই দিয়াচোন হয়তো এনেকে লগাই ন যা দিয়া বাই বাই এতিয়া মই এটো ডাৰ্ক কনসিলাৰ ইউজ কৰি আছো সুইচ বিউটি লিকুইড কনসিলাৰ হয় শেড নাম্বাৰ 1 তো ক্ৰাইলন টিভি পেইন্ট ষ্টিক আৰু শেড নাম্বাৰ হল FS22 ইয়াৰ লগত মই মিক্স কৰিম মাৰ্চাৰ ফাউন্ডেশন এটা অকন ডাৰ্ক শেডৰ যেহেতু এটো অকমান লাইট হয় মোৰ স্কিন টোনতছে আহা ও ওয়াও ইমান ধুনিয়া লাগিছে তোমাক কি লগালা মেকআপ লগালা ঠিক আছে যোৱা আকৌ আহিবা দেই অলপ পিছত মেকআপ কৰিবলৈ ঠিক আছে এতিয়া যোৱা ভিডিঅ কেনেকুৱা লাগিছে চাও মোক কটৰাই লৈছে মই ইউজ কৰি আছো সুইচ বিউটিৰ লিকুইড কনসিলাৰ আৰু শেড নাম্বাৰ হল 02 কৰবা মোক এফালে কোচত বহা কি কৰিবা কৰিবা আমনো মুখখন বহুত হৈ আছে যোৱা মই লুজ পাউডাৰ আকৌ কে বিউটিৰে ইউজ কৰিছো মেকআপটো সেট কৰিবলৈ শেড নাম্বাৰ 02 উডি ওয়ান্ডাৰ কি লগাই লৈছে চাও না বেটা থৈ দিয়াচোন এইবোৰ লেপ তেৰিকা মই কিয় মেকআপ কৰিব বহিছি মই এতিয়া ইউজ কৰিম কে বিউটি ব্লাশাৰ আৰু শেড হল সুগাৰ কেন্ডি হাইলাইটাৰ মই ইউজ কৰি আছো দা বামৰ মোৰ অল টাইম ফেভাৰিট হাইলাইটাৰ প্ৰেছ গ্লিটাৰ আই শ্যাডো আইলাইনাৰৰ কাৰণে মই ইউজ কৰি আছো মেবলিনৰ টেটু লাইনাৰ এটো
আহাচোন ইয়াত আহি ক'বা Hi guys. এইফালে পৰা মাতা হাই গাইজ কোৱা ব্লেক কালাৰটো Hi guys. My baby cake. কাজল মই ইউজ কৰিলোঁ মেবলিনৰ লিপষ্টিক মই ইউজ কৰিলোঁ মেবলিন ছুপাৰ ষ্টে মেট ইংকৰ 65 নম্বৰটো আৰু এইটো হ'ল শ্বেড নম্বৰ মোৰ লিপছটো অকণমান মোক আৰু অকণ মিডলটো লাইট কালাৰ লাগে মই এটা সদায় হেক কৰোঁ সেইটো হ'ল কনচিলাৰ দি মই কালাৰটো অকণ লাইট কৰি দিওঁ আজি মই মোৰ চকুটোৱে মানে হাইলাইট থাকিব দিছোঁ সেইটো কাৰণে লিপষ্টিকটো একেবাৰে নিউডত ৰাখিছোঁ আইলিডত মই লগাম পেকৰ প্ৰেছ গ্লিটাৰটো মই অফ কেমেৰা লেশেছ লগাই ল'লোঁ মই ভাবিছোঁ লিপষ্টিকটো মেটত নাৰাখি অকণমান গ্লছি কৰি দিওঁ নেকি চাই লওঁ লাষ্টৰ লুকটোত মাস্কাৰা মই ইউজ কৰি আছোঁ মাৰ্জাৰ ডাবল ট্ৰাবল কি কৰিছা So this is my final look. First time এনেকুৱা লুক এটা কৰিছোঁ য'ত এনেকুৱা হেয়াৰ ষ্টাইল কাৰ্লছ কৰিছোঁ মই আগত কেতিয়াও কৰা নাই তো আপোনালোকে মোৰ লুকটো কেনে পালে মোক কমেণ্টত জনাব আৰু আপোনালোকে কেনেধৰণৰ ভিডিঅ'জ মোৰ পৰা চাব বিচাৰিম সেইটোও জনাব মই ট্ৰাই কৰিম তেনেধৰণৰ ভিডিঅ' বনাব Thank you so much for watching. Bye bye.